Hi guys, Kobita Chamis kitchen le hokoluke swagatam janaisu. Aji moi banabole loisu maggi. Maggi hokolue jani moi agoto maggi eta recipe disilu kintu aji moi ekebe hohos mane potokke hoijwa ta simple mane maggi recipe apnalokole ag bohechu tar bamene mu ki ki lagibo mo apnalok dekhaisu. Mo maggi nidoke loisu tar pasote dangor pias tu eneke kati loisu. তাৰ পাছতে ধনিয়া লৈছো আৰু লাগিব মোক টমেটো সসটো দেখাই দিছো এটা টমেটো সসটো লাগিব মোক তাৰ পাছতে ইয়া পানী লাগিব মই পানী দি থৈছো তাৰ পাছত এতিয়া মই কি কৰো আপোনালোকে ভিডিওটো সম্পূৰ্ণকে চাই যাবচোন তেতিয়া হলে বলক মই মেগি বনাবলৈ ষ্টাৰ্ট কৰো ইয়া দেখিছে পানীটো অকণমান গৰম হৈছে এতিয়া মই ইয়াত আপোনাৰ পিয়াজখিনি দি দিম পিয়াজ দিছো দেখিছে মই পিয়াজটো দি দিলো তাৰ পাছতে মই দিম বিন বিন মই দুডাল কাটি লৈছোঁ এনেকৈ সৰু সৰুকৈ দেখিছোঁ আপোনালোকে বিন থাকিলে দিব পাৰে নাথাকিলে নাই নিদিলেও হয় কিন্তু মোৰ আছে কাৰণে মই দি দিছোঁ এয়া মই বিনকেইডাল দি দিছোঁ ইয়াতে তাৰপাছতে আপোনালোকে জলকীয়া খাই যদি জলকীয়া দিব পাৰে মই ইয়াত টমেটো চচ অকণমান দি দিছোঁ কাৰণ পিছতো দিব লাগিব এতিয়া বেছিকৈ নাই দিয়া সেইবাবে মই দি দিছোঁ দেখিছোঁ অকণমান ভৰাই দিব কাৰণ টমেট' চচটো অলপ হৈ যাব পাৰে তাৰপাছতে মই এতিয়া মেগিখিনি দি দিম মেগিটো দি দিছোঁ ইয়াত দেখিছে মেগিটো মই দি দিছিলোঁ ভাঙি পেলাই আপোনালোকক দেখাইছিলোঁ তাৰপাছতে মই এয়া তিনি পেকেট মেগি মই ইয়াত দি দিলোঁ এয়া উতলিছে দেখিছে তাৰপাছতে মই ইয়াত এতিয়া দিম মেগি মছলাটো যিটো ইয়াত মেগিৰ লগত আহে সেইটো মই দি দিম এনেকৈ ওপৰলৈ ফন্দিহেৰে গেছটো অকণমান ল' কৰি দিব ইয়াত আপোনালোকে কেঁচা মটৰ এতিয়া ওলাইছে কেঁচা মটৰো দিব পাৰে এতিয়া নাই কবিও কাটি দিব পাৰে গাজৰ কবি এনেকৈ কাটি দিব পাৰে ধুনীয়া লাগে খাই অকণমান সিজিব দিব লাগিব বস্তুটো এনেকৈ মচলাটো ভালকৈ গোল খাব লাগিব এতিয়া ভাঙি দিব লাডু যিবিলাক মানে মচলাটো লাডু হৈ গৈছে দেখিছে তেনেকৈ ভাঙি দিব এইটো এনেকৈ হ'ব অকণমান হ'বলৈ দিম আকৌ গেছৰ ফ্লেমটো হাই কৰি দিছোঁ এইটো সৰু ল'ৰা ছোৱালীয়ে খাই বহুত ভাল পাব এনেকৈ বনাই দিলে আপোনাৰ ইয়াত জ্বলা যদি খাই জ্বলা দি দিব পাৰে উতলিছে দেখিছে এতিয়া মই এনেকৈ অকণমান দেৰি মানে বনাম তাৰপিছত আপোনালোকক দেখাই আছোঁ ভিডিঅ'টো চাই যাওক ইয়াত দেখিছে কালাৰটো কি ধুনীয়া হৈছে দেখিছে
পানী অকণমান আৰু অকণ দি দিলোঁ কাৰণ মই অকণমান মানে ৰখালকৈ থ'ম মানে অকণ পানী পানী টাইপ থাকিলে ভাল লাগে খাই মেগীটো আপোনালোকে শুকুৱাই দিবও পাৰে ইয়াত এটা কথা মানে বা আপোনালোকে যদি আপোনালোকৰ ল'ৰা ছোৱালী আছে বা কবি চবি বা গাজৰ তেনেকৈ নাখায় বা বিন চিন নাখায় তেনেকৈ ইয়াত কবি বা গাজৰ এনেকৈ দি পেলাই মেগীৰ লগতে তেওঁলোকক তেনেকৈ খুৱাব পাৰে এইটো কোনো অপকাৰ নকৰে বা মই এতিয়া সেই পানীতহে সিজাইছোঁ তেল চেল দিয়া নাই বিন সেয়া দিছোঁ আৰু মেগী মছলাটো আপোনালোকে দিলেও দিব পাৰে বা নিদিলেও নাই দিলে ভাল হয় আৰু খাবলৈ নেখোৱাসকলেতো নাখায়েই কিন্তু মানে নিদিলেও ভাল হয় খাবলৈ মেগী মছলাটো এনেকৈ পিঁয়াজ দিব সেই মই এতিয়া ফেচবিন দিছোঁ গাজৰ মোচৰ নাই কবি আছিলে কবি কাটিবলৈ সময় নহ'লে লৰালৰি হৈছে সেইবাবে মই এনেকেই বনাইছোঁ কাৰণ আজি দেওবাৰ হয় সেইবাবে মই এনেকেই বনাইছোঁ লৰালৰিকৈ উঠা দেৰি হ'ল আৰু এনেকেই বনাইছোঁ এনেদৰে মোৰ মানুহজনে বনায় এইটো ষ্টাইলত তেওঁ বনায় তেওঁৰ পৰা মই শিকি ল'লোঁ লৈ পেলাই এনেই বনাইছোঁ আজি আপোনালোকক দেখাইছোঁ দেখিছোঁ উতলি আছে মেগীখিনি সিজিলে মেগী সিজিলে মই এতিয়া অফ কৰি দিম কাৰণ বেছি মানে আপোনাৰ হেৰি সিজাই থাকিলে বেছিকৈ মানে পানীটো শুকি যাব পিছত খাবলৈ টেষ্ট নহ'ব অকণ পাছত খাম তাৰপিছত এনেকৈ ধনিয়া যিসকলে ভাল পায় দিব পাৰে যিসকলে বেয়া পায় নালাগে দিব সেনেকৈয়ে দিব খাওঁ খাওঁ লাগিছে নে বাৰু দেখি কাৰ লোক লাগিছে জনাব দেই কমেণ্টত যদি মোৰ ভিডিঅ'টো ভাল পাইছে এটা লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু লগতে যিসকলে মোৰ চেনেলটোলৈ নতুনকৈ আহিছে সেইসকলে যাতে ছাবস্ক্ৰাইব কৰি দিব দিয়ে তেতিয়াহ'লে আজিলৈ আৰু বাই বাই মই ইয়াৰ মেগী ৰেডি হৈ গ'ল মই এতিয়া গেছ অফ কৰি দিলোঁ এয়া মোৰ হৈ গ'ল মেগী তেতিয়াহ'লে বাই বাই